বন্ধুসকল, আপোনালোকে জানেই যে ভাৰতীয় বজাৰত ডিজেল আৰু পেট্ৰলৰ মূল্যবৃদ্ধিয়ে কিদৰে আমাৰ জীৱনত প্ৰভাৱ পেলাইছে এই আপোনালোকে নিশ্চয় জানে। আৰু এনেদৰে ডিজেল আৰু পেট্ৰলৰ মূল্যবৃদ্ধিৰ মাধমাৰৰ বাবে বৰ্তমান বৈদ্যুতিক স্কুটাৰ বা বৈদ্যুতিক বাহনবোৰ ডিজেল আৰু পেট্ৰলৰ এক অল্টাৰনেটিভ বিকল্পৰূপে প্ৰতিষ্ঠিত হৈছে। আৰু এনেদৰে ইলেক্ট্ৰিক বাহনবোৰ অল্টাৰনেটিভ থিয় দিয়াৰ লগে লগে বজাৰত বৃদ্ধি পাইছে ইলেক্ট্ৰিক বাহনৰ সাংঘাতিক জনপ্ৰিয়তা। মূলতঃ এতিয়া এনেকৈ ইলেক্ট্ৰিক বাহনবোৰ জনপ্ৰিয়তা লাভ কৰি থকাৰ বাবে প্ৰত্যেক মাহে বজাৰত কেইবাখনো ইলেক্ট্ৰিক চাইকেল, ইলেক্ট্ৰিক বাহন আৰু ইলেক্ট্ৰিক স্কুটাৰ মুকলি হৈ আছে। আৰু এনেদৰে ইলেক্ট্ৰিক চাইকেল অথবা ইলেক্ট্ৰিক বাহন অথবা ইলেক্ট্ৰিক স্কুটাৰবোৰ মুকলি হৈ থাকোঁতে আজিৰ দিনটোত এটা নতুন খবৰ আহিছে যে ভাৰতীয় বজাৰত এটা নতুনকৈ ইলেক্ট্ৰিক চাইকেল মুকলি হৈছে, যি এক উল্লেখযোগ্য বুলি প্ৰমাণিত হৈছে। মূলতঃ ভাৰতীয় বজাৰত এই চাইকেল খণ্ডত কেইবাটাও কোম্পানীয়ে বৰ্তমান প্ৰায় প্ৰতিদিনে নতুন সামগ্ৰী আনি আছে। আৰু ইয়াৰে এনে এটা কোম্পানী আছে যি সকলোৰে মাজত বিশাল জনপ্ৰিয়তা লাভ কৰিছে। আৰু এই কোম্পানীটোৰ নাম হৈছে স্মাৰ্ট্ৰন। কোম্পানীটোৱে শেহতীয়াকৈ ভাৰতীয় বজাৰত তেওঁলোকৰ দ্বিতীয় ইলেক্ট্ৰিক চাইকেল OneX মুকলি কৰিছে। কোম্পানীটোৱে দাবী কৰিছে যে নতুন এই ইলেক্ট্ৰিক চাইকেলখন বিতৰণ আৰু মুকলিৰ ৰাইড শ্বেয়াৰিঙে বজাৰত বৈপ্লৱিক পৰিৱৰ্তন আনিব। কোম্পানীটোৰ প্ৰতিষ্ঠাপক আৰু অধ্যক্ষই জনাইছে যে তেওঁলোকৰ কোম্পানীয়ে এই নতুন ই-বাইকৰ বাবে আন্তৰ্জাতিক বঁটাও লাভ কৰিছে। মূলতঃ কোম্পানীটোৱে মুকলি কৰা এই চাইকেলখনৰ ফিচাৰ সম্পৰ্কে যদি চাওঁ তেনে দেখা গৈছে যে এই নতুন বৈদ্যুতিক চাইকেলখনৰ টপ স্পীডৰ গতি প্ৰতি ঘণ্টাত 25 কিলোমিটাৰ। লক্ষণীয় যে এই চাইকেলখন এটা চাৰ্জত 100 কিলোমিটাৰলৈকে যাব পাৰিব। অৰ্থাৎ এটা চাৰ্জ কৰিলে আপুনি 100 কিলোমিটাৰ পৰ্যন্ত চলাব পাৰিব। আৰু ইয়াৰ উপৰি যদি আপুনি পেডেল মাৰে তেন্তে তাতকৈ আপোনাৰ বেছি মাইলেজ দিব। আনহাতে এই চাইকেলটো অনবোৰ্ড চাৰ্জিঙো ছাপৰ্ট কৰে। কোম্পানীটোৱে লগত কৈছে যে তেওঁলোকে এই চাইকেলখনৰ ফ্ৰেমটো লাইফ টাইম গেৰাণ্টি দিব। এই চাইকেলখনত মেগনেছিয়াম চক্ৰ ব্যৱহাৰ কৰা হৈছে, যি চাইকেলখনক এক বেছি ষ্ট্ৰং কৰি তুলিছে। মন কৰিবলগীয়া কথা যে এই OneX চাইকেলখন মুখ্যতঃ B2B ব্যৱসায়িক মডেলৰ কথা ধ্যান কৰি ডিজাইন কৰা হৈছে। এই চাইকেলখন ডেলিভাৰী বাইক আৰু ৰাইড শ্বেয়াৰিং বাইক হিচাপে ব্যৱহাৰৰ বাবে তৈয়াৰ কৰা হৈছে। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল এই স্মাৰ্ট্ৰন কোম্পানীটো ভাৰতীয় কোম্পানী হয়, যি এক গৌৰৱৰ বিষয়। মূলতঃ এই নতুন চাইকেলৰ প্ৰতিটো অংশ আৰু সকলো সামগ্ৰী ভাৰতত নিৰ্মাণ কৰা হৈছে। সেয়ে ইয়াক এইটোৱে ক'ব পাৰি যে ই এটা নিখুঁত মেড ইন ইণ্ডিয়া প্ৰডাক্ট। অৱশ্যে এই ভাৰতীয় সামগ্ৰীৰে নিৰ্মাণ কৰা এই চাইকেলখন কেৱল ভাৰতীয় বজাৰতে সীমাবদ্ধ কৰা নহ'ব। ইয়াক আফ্ৰিকা, উত্তৰ আৰু দক্ষিণ আমেৰিকা আৰু ইউৰোপৰ বিভিন্ন স্থানত বিক্ৰী কৰা হ'ব। ভাৰতত এই বৈদ্যুতিক চাইকেলখনৰ মূল্য মাত্ৰ 38,000 টকা ৰাখিছে। অৱশ্যে আন্তৰ্জাতিক বজাৰত ইয়াৰ মূল্য সম্পৰ্কে এতিয়াও কোনো ধৰণৰ স্পষ্ট মত প্ৰকাশ কৰা হোৱা নাই। গতিকে এইখিনিয়ে হৈছে আজিৰ দিনটোৰ টেক আপডেট। আপুনি যদি পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ নতুন টেক আপডেট পাই থাকিব বিচাৰে তেন্তে আপুনি আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।